যদি মাত্ৰ 3 বছৰ প্ৰিমিয়াম দিয়াৰ পিছতে আপোনাৰ গোটেই জীৱনকালৰ বাবে ভাৰত চৰকাৰৰ 100% গ্যাৰাণ্টিযুক্ত ইনকাম টেক্স ফ্ৰী পেঞ্চনৰ ব্যৱস্থা কৰি দিয়া যায় কেনেকুৱা হ'ব যদি এই পেঞ্চনৰ উপৰিও এনি টাইম মেচিউৰিটি অপশ্যনৰ আণ্ডাৰত যদি যিকোনো সময়তে আপোনাক এক বিশাল ধনৰাশি লোৱাৰ ব্যৱস্থা কৰি দিয়া যায় কেনেকুৱা হ'ব ইয়াৰ উপৰিও একেটা পলিচিৰ আণ্ডাৰতে যদি কোনো ধৰণৰ প্ৰিমিয়াম নিদিয়াকৈ আপোনাৰ গোটেই জীৱনকালৰ বাবে আপোনাৰ লাইফ ৰিস্ক কভাৰেজ চলি থাকে কেনেকুৱা হ'ব বহু সময়ত আপোনালোকে বহুতো এনেকুৱা কাষ্টমাৰ লগ পাব যিসকলে ভাৰত চৰকাৰৰ 100% গ্যাৰাণ্টিযুক্ত ইনকাম টেক্স ফ্ৰী আজীৱন পেঞ্চনৰ ব্যৱস্থা কৰিব বিচাৰে কিন্তু তেওঁলোকে দীৰ্ঘদিনৰ বাবে প্ৰিমিয়াম দিবলৈ প্ৰস্তুত নহয় কম সময় প্ৰিমিয়াম দিয়ে কম দিনৰ বাবে প্ৰিমিয়াম দিয়ে তেওঁলোকে এই গোটেই বেনিফিটবিলাক পোৱাটো বিচাৰে গতিকে এইসকল কাষ্টমাৰক মাত্ৰ 3 বছৰ 4 বছৰ বা 5 বছৰৰ বাবে প্ৰিমিয়াম দিয়াৰ ব্যৱস্থা কৰি আজীৱন ভাৰত চৰকাৰৰ 100% গ্যাৰাণ্টিযুক্ত ইনকাম টেক্স ফ্ৰী পেঞ্চনৰ ব্যৱস্থা কৰি কেনেদৰে দিব পাৰোঁ এটা সহজ ফৰ্মুলাৰ দ্বাৰা জনোৱা হওক মই ধৰি লৈছোঁ যে আপোনালোক সকলোৱে জীৱন উমং প্লেনৰ বিষয়ে ভালদৰে অৱগত যদি নহয় তেতিয়াহ'লে আমাৰ জীৱন উমংগৰ প্লেনৰ ওপৰত যিটো ভিডিঅ' আছে সেইটো ভালদৰে চাওক ইয়াতে দুটা পিপিটি বা প্ৰিমিয়াম পেইং টাৰ্ম বা প্ৰিমিয়াম দিবলগীয়া টাৰ্ম থাকিব এটা হৈছে মূল পলিচিটোৰ পিপিটি যিটোৰ পিছত কাষ্টমাৰজনৰ গ্যাৰাণ্টেড ইয়াৰলি পেঞ্চনটো আৰম্ভ হ'ব আৰু এটা হৈছে তেওঁ কিমান বছৰৰ বাবে প্ৰিমিয়াম দিব বিচাৰে সেইটো পিপিটি যিটোক আমি ডিজায়াৰ্ড পিপিটি বুলি ক'ম প্ৰথমতে মূল পলিচিটোৰ পিপিটি বা অৰিজিনেল পিপিটি কিমান দিব থিৰাং কৰক যাৰ পিছত কাষ্টমাৰজনে গ্যাৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা ইয়াৰলি পেঞ্চন পোৱাটো বিচাৰে যেনে 15 বছৰ 20 বছৰ 25 বছৰ নে 30 বছৰ এতিয়া কাষ্টমাৰজনক গ্যাৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা ইয়াৰলি পেঞ্চন কিমান লাগিব তাৰ পৰিমাণটো ঠিক কৰক যেনে তেওঁক বছৰি 50,000 লাগিব 1 লাখ লাগিব 2 লাখ 3 লাখ 4 লাখ 5 লাখ যিমান লাগে সেইটো ঠিক কৰক এতিয়া কাষ্টমাৰজনে কিমান বছৰৰ বাবে প্ৰিমিয়াম দিব বিচাৰে সেইটো ঠিক কৰক যেটোক আমি ডিজায়াৰ্ড পিপিটি বুলি ক'ম যেনে তেওঁ 3 বছৰ 4 বছৰ 5 বছৰ বা 6 বছৰৰ বাবে প্ৰিমিয়াম দিব বিচাৰে বা তেওঁ যিমান বছৰৰ বাবে প্ৰিমিয়াম দিব বিচাৰে সেইটো ঠিক কৰক এতিয়া আমি পলিচিখনৰ পেইড আপ সাম এচিউৰটো উলিয়াম যিটোৰ ওপৰত ভিত্তি কৰি পেঞ্চনৰ পৰিমাণটো নিৰ্ধাৰণ হ'ব এইটো উলিয়াব খুবেই সহজ মাত্ৰ এইটো সহজ ফৰ্মুলা ব্যৱহাৰ কৰিলে হ'ল পেইড আপ সাম এচিউৰড উলিওৱা ফৰ্মুলাটো হ'ল কাষ্টমাৰজনে যিটো গ্যাৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা ইয়াৰলি পেঞ্চন পোৱাটো বিচাৰে সেইটোক আমি 12.50 বা 12.50ৰে পূৰণ কৰিম সেইটোৱে হ'ব পেইড আপ সাম এচিউৰড এতিয়া আমি বেসিক সাম এচিউৰটো উলিয়াম যিটো আমি প্ৰিমিয়াম ক্যালকুলেশ্যনৰ সময়ত আমাৰ মোবাইলত সাম এচিউৰডৰ ঠাইত ভৰাব লাগিব যাৰ ওপৰত কাষ্টমাৰজনৰ প্ৰিমিয়াম নিৰ্ধাৰণ হ'ব এইটো উলিয়াব খুবেই সহজ মাত্ৰ এটা সহজ ফৰ্মুলাৰ ব্যৱহাৰ কৰিব লাগিব বেসিক সাম এচিউৰড উলিওৱাৰ ফৰ্মুলাটো হৈছে পলিচিখনৰ যিটো অৰিজিনেল পিপিটি অৰ্থাৎ যিটোৰ পিছত কাষ্টমাৰজনে ইয়াৰলি পেঞ্চন পোৱা আৰম্ভ হ'ব সেইটোক আমি ডিজায়াৰ্ড পিপিটি অৰ্থাৎ কাষ্টমাৰজনে যিমান বছৰৰ কাৰণে প্ৰিমিয়াম দিয়াটো বিচাৰে সেইটো হৈছে ডিজায়াৰ্ড পিপিটি সেইটোৰে আমি ডিভাইড কৰিম হৰণ কৰিম আৰু তাৰ যিটো ফলাফল ওলাব সেইটোক আমি পেইড আপ সাম এচিউৰড সেইটোৰে আমি মাল্টিপ্লাই কৰিম পূৰণ কৰিম এতিয়া আমি এটা উদাহৰণৰ দ্বাৰা এই ফৰ্মুলাটোৰ বিষয়ে বুজিম ধৰি লোৱা হ'ল পলিচিখনৰ অৰিজিনেল পিপিটি 15 বছৰ 15 ইয়াৰ্ছ অৰ্থাৎ 15 বছৰৰ পিছৰ পৰা কাষ্টমাৰজনে গ্যাৰাণ্টেড পেঞ্চন পোৱাটো আৰম্ভ হ'ব প্ৰতি বছৰে গ্যাৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা ইয়াৰলি পেঞ্চন তেওঁক লাগিব 60,000 টকাকৈ 60,000কৈ পলিচিখনৰ ডিজায়াৰ্ড পিপিটি 3 বছৰ অৰ্থাৎ কাষ্টমাৰজনে 3 বছৰৰ বাবে প্ৰিমিয়াম দিব এটা আমি প্ৰথমতে পলিচিখনৰ পেইড আপ সাম এচিউৰডটো উলিয়াম যাৰ ফৰ্মুলাটো আছিলে কাষ্টমাৰজনে যিটো গ্যাৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা ইয়াৰলি পেঞ্চন বিচাৰে সেইটোক আমি 12.50ৰে মাল্টিপ্লাই কৰিম পূৰণ কৰিম ইয়াতে কাষ্টমাৰজনে বিচৰা গ্যাৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা বছৰিকীয়া যিটো পেঞ্চন সেইটো হৈছে 60,000কৈ গতিকে 60,000ক আমি 12.50ৰে মাল্টিপ্লাই কৰিম পূৰণ কৰিম আৰু যাৰ ফলাফলটো হ'ব 7,50,000 7,50,000 আৰু এইটোৱে হ'ব পলিচিখনৰ পেইড আপ সাম এচিউৰড এতিয়া আমি পলিচিখনৰ বেসিক সাম এচিউৰডটো উলিয়াম যাৰ ফৰ্মুলাটো আছিলে যিটো পলিচিখনৰ অৰিজিনেল পিপিটি প্ৰিমিয়াম পেইং টাৰ্ম অৰ্থাৎ যিটোৰ পিছত কাষ্টমাৰজনৰ ইয়াৰলি পেঞ্চন পোৱাটো আৰম্ভ হ'ব সেইটোক আমি
যিটো ডিজায়াৰ্ড PPT অৰ্থাৎ কাষ্টমাৰজনে যিটো যিমান বছৰৰ কাৰণে প্ৰিমিয়াম দিব বিচাৰে সেইটোৰে আমি ডিভাইড কৰিম, হৰণ কৰিম, আৰু তাৰ যিটো ফলাফল হয় সেইটোক আমি যিটো পেইড আপ সাম এচিউৰ্ড সেইটোৰে পূৰণ কৰিম, মাল্টিপ্লাই কৰিম। গতিকে ইয়াতে কাষ্টমাৰজনে যিটো অৰিজিনেল PPT লৈছিল সেইটো আছিলে 15 ইয়াৰ্ছ 15 বছৰ, তাক আমি যিটো ডিজায়াৰ্ড PPT অৰ্থাৎ 3 বছৰ কাষ্টমাৰজনে 3 বছৰৰ বাবে প্ৰিমিয়াম দিব বিচাৰে গতিকে সেইটোৰে আমি হৰণ কৰিম, আৰু তাৰ যিটো ফলাফল হয় সেইটোক আমি পেইড আপ সাম এচিউৰ্ড, ইয়াতে পেইড আপ সাম এচিউৰ্ড হৈছে 7,50,000 সেইটোৰে আমি মাল্টিপ্লাই কৰিম, পূৰণ কৰিম, আৰু তাৰ ফলাফলটো আমি পাম 37,50,000 37,50,000 টকা, যিটো হ'ব পলিচিখনৰ বেচিক সাম এচিউৰ্ড। এতিয়া আমি অন্য এটা উদাহৰণ চাম। ধৰা হ'ল অৰিজিনেল PPT 25 বছৰ অৰ্থাৎ 25 বছৰৰ পিছত কাষ্টমাৰজনে গেৰাণ্টেড ইয়াৰলি পেঞ্চন পোৱাটো বিচাৰে। প্ৰতি বছৰে গেৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা ইয়াৰলি পেঞ্চন তেওঁক লাগিব 3 লাখ টকাকৈ, আৰু পলিচিখনৰ ডিজায়াৰ্ড PPT 12 বছৰ অৰ্থাৎ কাষ্টমাৰজনে 12 বছৰৰ বাবে প্ৰিমিয়াম দিব বিচাৰে। গতিকে প্ৰথমতে আমি পেইড আপ সাম এচিউৰ্ডটো উলিয়াই ল'ম, যাৰ ফৰ্মুলাটো আছিলে যিটো কাষ্টমাৰজনে গেৰাণ্টেড টেক্স ফ্ৰী ইনকাম বিচাৰে বা ইয়াৰলি পেঞ্চন বিচাৰে সেইটোক আমি 12.50ৰে মাল্টিপ্লাই কৰিম, পূৰণ কৰিম। গতিকে ইয়াতে কাষ্টমাৰজনে গেৰাণ্টেড টেক্স ফ্ৰী ইনকাম বা ইয়াৰলি পেঞ্চন তেওঁ 3 লাখ টকাকৈ বিচাৰে, গতিকে আমি 3 লাখক 12.50 (0.50ৰে মাল্টিপ্লাই কৰিম, পূৰণ কৰিম, আৰু তাৰ ফলাফলটো হ'ব 37,50,000। এইবাৰ আমি পলিচিখনৰ বেচিক সাম এচিউৰ্ডটো উলিয়াম, যাৰ ফৰ্মুলাটো আছিলে কাষ্টমাৰজনে যিটো পলিচিখনৰ অৰিজিনেল PPT লৈছিলে অৰ্থাৎ যাৰ পিছত কাষ্টমাৰজনে ইয়াৰলি পেঞ্চন পোৱাটো আৰম্ভ হোৱাটো বিচাৰে, তাক আমি যিটো তেওঁ ডিজায়াৰ্ড PPT লৈছিলে যিমান বছৰৰ কাৰণে কাষ্টমাৰজনে প্ৰিমিয়াম দিব বিচাৰে সেইটোৰে আমি ডিভাইড কৰিম, আৰু তাৰ যিটো ফলাফল হ'ব সেইটোক আমি ইতিমধ্যে উলিয়াই থোৱা পেইড আপ সাম এচিউৰ্ডটোৰে মাল্টিপ্লাই কৰিম, পূৰণ কৰিম। গতিকে ইয়াতে কাষ্টমাৰজনে অৰিজিনেল PPT লৈছিলে 20 ইয়াৰ্ছ 20 বছৰ, যাক আমি তেওঁ যিটো ডিজায়াৰ্ড PPT লৈছিলে সেইটো 12 ইয়াৰ্ছ সেইটোৰে ডিভাইড কৰিম, তাৰপিছত সেইটোক আমি যিটো পেইড আপ সাম এচিউৰ্ড ইতিমধ্যে আমি উলিয়াই থৈছোঁ 37,50,000 সেইটোৰে মাল্টিপ্লাই কৰিম। এইখিনি কৰাৰ পিছত ফলাফলটো আমি পাম 78,12,500, কিন্তু আমি জানো এই পলিচিখনত সাম এচিউৰ্ডটো 25,000কে বঢ়াব পাৰি, গতিকে আমি ৰাউণ্ডেড অফ কৰি পলিচিখনৰ যিটো বেচিক সাম এচিউৰ্ড হ'ব সেইটো আমি 78,25,000 কৰিম। জীৱন উমং আঁচনিখনত কাষ্টমাৰজনে যদি প্ৰিমিয়াম দিয়া বন্ধ কৰি দিয়ে তেতিয়াহ'লে পলিচিখনৰ যিটো পেইড আপ সাম এচিউৰ্ড হয় তাৰ ওপৰত LICয়ে গেৰাণ্টেড 8%কৈ প্ৰতি বছৰে কাষ্টমাৰজনক ইয়াৰলি পেঞ্চন দি গৈ থাকিব আজীৱন তেওঁৰ মৃত্যুলৈকে। গতিকে কাষ্টমাৰজনক যিটো সাম এচিউৰ্ড দিয়া হ'ল, যদি কাষ্টমাৰজনে 3 বছৰ 4 বছৰ 5 বছৰ 6 বছৰ বা যিকোনো সময়ত তেওঁ প্ৰিমিয়াম দিয়া বন্ধ কৰে তেতিয়াহ'লে পলিচিখনৰ যিটো পেইড আপ সাম এচিউৰ্ড হ'ব তাৰ ওপৰত গেৰাণ্টেড 8%কৈ LICয়ে তেওঁক আজীৱন দি গৈ থাকিব। লগতে এনি টাইম মেচিউৰিটি অপশ্যনৰ আণ্ডাৰত যিকোনো সময়তে তেওঁ মেচিউৰিটি লৈ পলিচিখন বন্ধ কৰিব পাৰিব, আৰু এই মেচিউৰিটিৰ পৰিমাণটো খুবেই বিশাল হ'ব। লগতে তেওঁ পেঞ্চন লৈ থকা পৰ্যন্ত তেওঁৰ বিনামূলীয়া ৰিস্ক কভাৰেজ চলি থাকে। জীৱনৰ বিয়লি বেলাত বা বৃদ্ধাৱস্থাত যদি আপোনাৰ কোনো ধৰণৰ নিয়মিত আয়ৰ ব্যৱস্থা নাথাকে অথবা এটা ডাঙৰ জমা পুঁজি নাথাকে তেতিয়াহ'লে কিন্তু সমাজ তথা পৰিয়াল পৰিজনৰ দৃষ্টিত আপোনাৰ মৰ্যাদা তথা সন্মানৰ অৱনমন ঘটে, যিটোৱে আপোনাৰ আত্মবিশ্বাস তথা স্বাস্থ্যৰ ক্ষেত্ৰতো বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে। গতিকে মই ইমান সময়ে খুব কম সময় প্ৰিমিয়াম দি কম দিনৰ কাৰণে প্ৰিমিয়াম দি আজীৱন ইনকাম টেক্স ফ্ৰী গেৰাণ্টেড পেঞ্চনৰ যিটো ব্যৱস্থাৰ কথা ফৰ্মুলাৰ বিষয়ে আলোচনা কৰিলোঁ সেই বিষয়ে আপুনি ঘৰতে প্ৰেক্টিছ কৰক, আৰু 50ৰ পৰা 100জন এনেকুৱা ব্যক্তিৰ এখন লিষ্ট বনাওক, তেওঁলোকৰ লগত এই বিষয়ে আলোচনা কৰক। মই ভাবোঁ জীৱন উমং পলিচিৰ দ্বাৰাই MDR TCOT TUTৰ ফালে খুব সোনকালে আপোনালোকে আগবাঢ়ি যাব পাৰিব। ধন্যবাদ।